আপোনালোকে যদি কেতিয়াবা জ্বৰে চলায় তেন্তে এনেকৈ গাঁৱৰ ৰাস্তাতে সিমান এটা এই নিউজটো শুনা পাইছোঁ, বহুত বেয়া লাগিছে। চ' subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bimon Vlogs, welcome back here. Hello, mic testing 1 2 3 1 2 3. মেচিনখনটো ছাৰ্ভিচিং কৰিলোৱে। চ' এতিয়া অলপ আজি ওলাই যাওঁ এনেই বহুত দিনৰ মূৰত মটৰ ব্লগিং। আৰু আজি ৱেডাৰ কণ্ডিশ্যন চাওক, কুকুৰাও আছে আমাৰ। একচুৱেলি আমিতো কম মুৰ্গী বুলি, কিন্তু অসমত কুকুৰা বুলি কয়। ভালেকেইটা আছে, 21 কেইটা কুকুৰা আছে, মানে মুৰ্গী আছে, মুৰ্গী গেটখন দি যাওঁ, নহ'লে মই বম গালি পাৰিব মোক। বাইকখনো লেতেৰা হৈ আছে, ডাৰ্টি হৈ আছে। চ' বাইকখনো চাফা কৰিব লাগিছিলে। মানে আই থিংক যোনদিনা ছাৰ্ভিচিং কৰি লৈ আহিছিলোঁ সেইদিনাখন মানে বাইকখন ৱাছে কৰা নাছিলোঁ। হেল্ল' গাইজ, ৱেলকাম বেক উইথ এ নিউ ভিডিঅ'। বিমুনছ ফেমিলিৰ কি খবৰে নাইচোন। মোৰ কমেণ্ট ছেকশ্যনত জনাব খবৰ কেনেকুৱা সকলোৰে। তাৰে লং টাইম মটৰ ব্লগিং। চ' এতিয়া আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টত ইমান ক'ভিড নাই, মানে নাইয়ে ক'ব গ'লে, আছে কিন্তু সিমানো নাই। আৰু বাকী আজিতো ৰাতিপুৱা 5টাৰ পৰা চাগে 6টালৈকে খোলা নেকি, নে 6টা নে 5টালৈকে খোলা। আৰু এইটোৱে হৈছিল আমাৰ ৰাজবাৰীটো ক্ৰছ কৰি আহিলোঁ। আপোনালোকক আৰু পিছত দেখাই দিম ভালকৈ। চাওক এইবিলাক কি গাড়ী। আৰু এইখন হৈছে ইয়াৰো ভিডিঅ' এটা বনাইছিলোঁ, এইখন হৈছে প্ৰেছ মাৰ্কেট। আই বটনত ভিডিঅ'টো আহি আছে। ইয়াৰো ভিডিঅ' বনাইছিলোঁ যেতিয়া অপেনিং কৰে KFC অভয়পুৰী। ভিডিঅ'টো আই বটনত আহি থাকিব, আপোনালোকে চাব পাৰে। এণ্ড দিছ ইজ অভয়পুৰী কলেজৰ পাই গ'লোঁ। আৰু এইখিনি কলেজ মাৰ্কেট বুলি কয়। আৰু এইখনেই হৈছে অভয়পুৰী কলেজৰ গেটখন। আৰু আজি মানে এটা সৰুকৈ এটা ভাল ডেষ্টিনেশ্যনত যাম, আৰু তাতে চাওঁ কি হয় আজি, আপোনালোককো দেখাম, হয়নে নহয়। একযোৰ হেলমেটটো চাগে চেঞ্জ কৰিম। অলপমান এইকেইদিনটো অলপ ফাইনেন্সিয়েলি প্ৰব্লেম হৈ আছে, মানে সেইকাৰণে ফাইনেন্সিয়েলি প্ৰব্লেম পালেতো আপোনালোকে গমেই পায়। আচল মেইন মালটো মেইন মাল নাথাকিলে কি হ'ব, একো নহয়। চ' এই মালটো অলপ কম আছে, আপোনালোকক কৈয়ে দিলোঁ। আৰু আজি মটৰ ব্লগিং কৰি মাক পচন্দ বহুত ভাল লাগিছে, কাৰণ বহুত দিন কৰা নাছিলোঁ। চ' এনিৱে, আৰু মই আহি গ'লোঁ ইয়াত, আৰু বিপুলো আহি আছে। চ' ৰাইট, এতিয়া আহি পালোঁ এটা এক্সৰে কৰা ইয়াৰ এখন দোকানত। আৰু ইয়াত অলপ কাম আছে, কামখিনি কৰি কিনে আৰু এতিয়া বাজিছে 11টা ৰাতিপুৱা। আৰু এতিয়া অলপ মানে আজি অলপ সৰুকৈ এটা পাৰ্টি আছে। এতিয়া মোৰ হাতত আহি গ'ল KTM ডিউক 250। চ' এতিয়া আজি বোলে এটা সৰুকৈ পাৰ্টি দিব আমাৰ ফ্ৰেণ্ডছবিলাকে, মানে সৰুকৈ, আৰু এনেই চিল আউট কৰিব যাওঁ বহুত দিনৰ মূৰত। আৰু আজি হৈছে ছানডে ন, সেইকাৰণে। আৰু মোৰ লগত আছে ডিউক, আপোনালোকক ক'লোৱে ডিউক 250। আৰু এইখন BS6খন বেছি ৰান হোৱাই নাই, আপোনালোকে দেখা পাব পাৰে 1415 চলিছে, একদম নিউ কণ্ডিশ্যন। চ' মজা লাগিছে চলাই কিনে, আৰু ভাল লাগে। আৰু হেণ্ডেল পজিশ্যন মজা। ৱাও, আৰু মোৰ বাইকখন আছে বিভাছ বুলি আছে, মোৰ ফ্ৰেণ্ড হয়, মোৰ ফ্ৰেণ্ডৰ লগত আছে। আৰু মই তাৰ বাইকখন মানে এনেই টেষ্ট ৰাইড লৈ আছোঁ। চ' বঢ়িয়া লাগিছে। আৰু একচুৱেলি আৰু আজি কিন্তু ৱেডাৰ কণ্ডিশ্যনটো মজা। মই ওলাৰ আগতে কৈছিলোঁ ৱেডাৰ কণ্ডিশ্যন মজা। চ' সেইকাৰণে ভাবিলোঁ এটা সৰুকৈ পাৰ্টি, হয়নে নহয় বন্ধুসকল। আৰু ইখন চলাইও মজা লৈ আছোঁ আজি।
ভাল লাগিছে এইখিনিতে চলাই আৰু বেচিকেলি মোৰ হেণ্ডেল পজিশ্যনটো বহুত ভাল লাগিছে আৰু মানে ৰাইড কৰিবৰ কাৰণে ভালে লাগিব এইখন চিৰিয়াছলি কৈছোঁ মানে হেণ্ডেল পজিশ্যনটো মজা এইখনে হৈছে ৱেলকাম টু 8 APP বেটেলিয়ন আৰু এইখন হৈছে অভয়পুৰী বেটেলিয়ন আৰু এইটো হৈছে চাৰ্কিট হাউচ অভয়পুৰীৰ ফ্ৰেণ্ডছবিলাকৰ কাৰণে ৰখিলোঁ অলপ আৰু সিহঁতে আহি আছে সিহঁতে মানে একচুৱেলি তেল ভৰাই আছে বাইকত আৰু অলপমান হিলি এৰিয়া টাইপৰ জেগাত গৈ আছোঁ আৰু ভাল লাগিছে আৰু এইটো হৈছে আমাৰ ট্ৰেইন ষ্টেচন আৰু জংচন হ'বই আৰু মানে প্ৰচেছ চলি আছে আপোনালোকে কেমেৰাত ভিজিবিলিটি আহিছে নে অহা নাই এইটো গম নাপাওঁ তথাপিও আপোনালোকক দেখাই দিছোঁ এইটো আমাৰ অভয়পুৰী ট্ৰেইন ষ্টেচন আৰু তাহাঁতক গ'ল আগত মই অলপতো ৰখি দিছিলোঁ মোৰ এটাই মানে ভয় যোনটোত মানে এতিয়া চাপ'জ মই কথা কৈ আছোঁ আৰু যোনটো উইণ্ড নইজটো মানে এই হেলমেটটোত আহে আৰু এইটো একচুৱেলি কেমেৰাৰে প্ৰব্লেম নে হেলমেটৰে প্ৰব্লেম এইটো ক'ব পৰা নাই কোনোবাই যদি জানে মোক কমেণ্ট ছেকশ্যনত জনাব ইয়াত আছে আমাৰ জিণ্টু চ' জিণ্টুকো লগ পালোঁ আপোনালোকে চাগে কেমেৰাত দেখাই পালে আপকামিং ৰাইড য়েছ আপকামিং ৰাইডৰ কথা মই আপোনালোকক ক'ম মানে আপোনালোকে গমেই পাব একচুৱেলি যোনটো আপকামিং ৰাইড এটা ভাবিছিলোঁ কৰিম বুলি বাট এতিয়াতো মানে চিটুৱেশ্যন ভাল নহয় কৰোণা ভাইৰাছৰ কাৰণে চ' আই থিংক এইটো মই পষ্টপন কৰিছোঁ আৰু কেতিয়া মানে ৰাইডত যাম আপোনালোকে কাইণ্ডলি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ৰাখিব ইনষ্টাগ্ৰামৰ লিংকটো মোৰ ডেছক্ৰিপশ্যনত আছে তাত গৈ কিনে আপোনালোকে চাব মানে ফ'ল' কৰি থ'ব যাতে মই ডেইলি আপডেট দি থাকোঁ আৰু মই এদিন পিছতে দিওঁ এদিন দুদিন পিছত মানে এডিট কৰিব অলপ মই একচুৱেলি লেজি হয় কিন্তু এডিট কৰিব অলপ বেয়া লাগে তথাপিও যায় একচুৱেলি বৰঘলা আৰু এইপিনে মানে বৰঘলাত তাত এখন তুততুৰীয়া বুলি পাহাৰ এখন আছে তাত গৈ আছোঁ চ' ভাল লাগিছে ভাল লাগিব মানে বহুত দিনৰ মূৰত এইটো ৰাস্তাত আহিছোঁ চ' সেইকাৰণে ক'লোঁ আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰি ৰাখিব মোৰ আপকামিং ৰাইডৰ কাৰণে আৰু আই থিংক নেক্সট ইয়াৰ মই এটা ধাচু ৰাইড মাৰিব খুজি আছোঁ মানে ভাল এটা লং ৰাইড মানে ফুল এডভেঞ্চাৰ বহুত প্লেন আছে বাট এই ক'ভিড-19ৰ কাৰণে মানে যোনটো পেণ্ডামিক চিটুৱেশ্যন চলি আছে তাৰ কাৰণে মানে চব কেঞ্চেলেই হৈ আছে মানে ক'ব নোৱাৰি যে মই নেক্সট মান্থত গৈ আছোঁ বা তেনেকৈ ক'ব নোৱাৰি চ' সেইকাৰণে আপোনালোকক ক'লোৱে মই ইনষ্টাগ্ৰামত ফ'ল' কৰি ৰাখিব আৰু এনেকৈ মৰম দি যাব আপোনালোকে মোৰ যোনটো ইয়াৰ আগৰ ভিডিঅ'টোত ইমান মৰম দিছে এনেকৈ মৰম দি যাওক আৰু ভাল লাগি যাব মোৰ মনটো আৰু আপোনালোকৰ কাৰণে মানে ভাল ভিডিঅ' আনিব ট্ৰাই কৰিম আপোনালোকে যদি কেতিয়াবা জ্বৰে চলায় তেন্তে এনেকৈ গাঁৱৰ ৰাস্তাতে সিমান এটা জ্বৰে নচলাব কাৰণ মানে ক'ব নোৱাৰে কেতিয়া ছাগল গৰু আহি যায় মাজত চ' সেইবিলাকে অলপ মন ৰাখিব আৰু মানে নিজৰ এটা কনফিডেণ্ট থাকে ন আৰু সেইটোৱে বহুত দিনৰ মূৰত আহিছোঁ চাওক এইবিলাক চাহপাতৰ বাগান কি মজা লাগিছে আজি ছানডেটো চাগে মোৰ মজা যাব চ' গাইজ ইয়াতে মোৰ এজন ফ্ৰেণ্ড আছিলে ইয়াৰ নাম আছিলে উদিত আৰু বহুত বেষ্ট ফ্ৰেণ্ড আছিলে চ' সি ৰিচেণ্টলি ঢুকাল মানে ৰিচেণ্টলি নহয় 1 year হৈ গ'ল ঢুকুৱা বহুত বেয়া লাগিছে একচুৱেলি মৰাৰ আগলৈকে লগ পাইছোঁ মৰাৰ আগৰ 1 ঘণ্টা আগত লগ পাইছিলোঁ চ' বহুত বেয়া লাগে ইটো ৰাস্তাতে আহিলে মানে মোৰ মনত পৰি যায় আৰু মানে বেষ্ট ফ্ৰেণ্ড আছিলে চ' সেয়াই আৰু কি ক'ব জীৱনলৈ কথা মানে ক'বই নোৱাৰি হয়নে নহয় বন্ধুসকল চ' গাইজ ইয়াৰ ভিউটো চাওক কিমান মজা চব পিনে পাহাৰ আৰু ইয়াৰ ভিউটো চাওক এনেকৈ ৰাউণ্ডকৈ আহিছে মজা লাগিছে চাওক হোৱাট এ বিউটিফুল নেচাৰ
চাওক এইটো ঝৰ্ণা মজা লাগিছে এই কি কৰি আছা বিলাক তুমি নষ্ট কৰি আছা পানীবিলাক পাহাৰৰ वाओ कॉर्नरिंग दिखছে ना ये है हमारा छोटा मोटा शिलोंग अरोरा शिलोंग साहब वाओ आई लव इट मैन সো ৰাইট এতিয়া আহি গ'লো আমি টুটুৰিয়া পাহাৰত আৰু মোৰ লগত আছে বিপুল এই মোৰ খাস ফ্ৰেণ্ড হয় কিন্তু দেই আৰু ইয়াক মোৰ কথা একো নুসুধিব একো ডিএম নকৰিব কাৰণ ই কিন্তু মোৰ কথা কৈ দিব পাৰে অলপ ল'ৰাটোত অলপ বেলেগ টাইপ আছে আৰু দেৱাহঁতে কিবা খোৱা বস্তু আনিছে আপোনালোকক মটৰ ব্লগিঙত কৈছোঁৱে মই তো কি আনিছে আপোনালোকক দেখাই আছোঁ চ' গাইজ ফাইনেলি আহি গ'ল বিৰিয়ানী আৰু এইটোৱে আনিছে দেৱাহঁতে আৰু লগত পানী চ' মোৰ ফ্ৰেণ্ডছবিলাকে আনিছে মজা আৰু ইয়াত আছে অলপ চিকেন চ' এনেকৈ আজি ৰবিবাৰটো পূৰা ভালকৈ চেলিব্ৰেট কৰোঁ হয়নে নহয় বহুত দিনৰ মূৰত আজি এনেকৈ চিল আউট কৰিব আহিছোঁ উইথ ইণ্ডিয়ান নেচাৰ মজা চ' ৰাইট এতিয়া তো আমি ইয়াতে আছোঁ চ' ইয়াতে কিছুমান ফটো উঠিব আহিছে ভাল লাগে নিজৰে এটা ভাল লাগে চ' কোনোবাৰ মনত ভাল নালাগিব পাৰে বাট মোৰ মনত বহুত ভাল লাগে এনেকৈ যদি ফটো উঠিব আহে চাওক ব্ৰ তোমাৰ নাম কি নিয়ন আচ্ছা এনিৱে আপোনালোকক ঘৰত লগ পাইছোঁ ডাইৰেক্টলি বাই বাই চ' ৰাইট আহি কিনে মই শুই গৈছিলোঁ শুই যাই এতিয়া উঠিলোঁ আৰু এতিয়া বাজিছে এৰাউণ্ড 8টা ৰাতি 8টা হৈছে এতিয়া আজিলৈ ভিডিঅ'টো আছিল এইখিনিয়ে আৰু এটা আহিয়ে ছেড নিউজ পাইছোঁ যে আমাৰ SBN ব্লগছ যে আছে SBN ব্লগছৰ এক্সিডেণ্ট হৈছে চ' ZX10ত হৈছে কাৱাছাকি নিনজা ZX10 একদম নাইয়ে আপোনালোকে ফটোখন দেখাব পাৰে চ' আহিয়ে নিউজটো শুনা পাইছোঁ বহুত বেয়া লাগিছে চ' জলদি ঠিক হৈ যাওক SBN ভাই বেক টু ৰেডি টু ৰল ইন ৰ'ড চ' সোনকালে ভাল হৈ যাওক আহিয়ে বেয়া কথা শুনা পাইছোঁ চ' বহুত বেয়া লাগিছে SBN ভাইৰ কাৰণে চ' এনিৱে আজিলৈ ভিডিঅ'টো আছিল এইখিনিয়ে যদি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চব কৰি দিব আৰু কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ চ' আজিলৈ বাই বাই এতিয়া এডিট কৰি কিনে আপলোড কৰিব লাগিব আৰু মোৰটোও বিষাই আছে চাওঁ কিমান দূৰ এডিট কৰিব পাৰোঁ চ' আজিলৈ বাই বাই